বন্ধুসকল, আজি এটা বেলেগ ধৰণৰ ভিডিঅ' এটা লৈ আহিছোঁ। মানে কি হ'ল, আজি ৰাতিপুৱা মই পুৰণা ফাইল চাই থাকোঁতে এনেকুৱা এখন কাগজ পালোঁ। মই দেখিতো গম পালোঁ এইখন মই এটা পৰীক্ষা দিছিলোঁ 19 চনত, 2019ত এক্সেলৰ। সেই পৰীক্ষাটোৰ আছিল। পাই মই বহুত কথা মনত পৰি ভাবিলোঁ এইখন তেতিয়া মানে একচুৱেলি কি হ'ল, এই পৰীক্ষাটো দিয়াৰ আগতে মই খুব ভাবি আছিলোঁ যে মই এক্সেল জানো আৰু নজনা নহয়, বহুতখিনি মই জানো। জানি ভাবি আছিলোঁ এক্সেলটো মই এক্সপাৰ্টে, চাকৰিৰ কাৰণে মাথা মাৰি আছোঁ। কিন্তু এইটো কথা কেতিয়াও ভবা নাছিলোঁ, চাকৰি এটাৰ অপৰচুনিটি এটা আহিলে সেইটো যে ধৰি ল'ব লাগিব, তাৰ কাৰণে মই ৰেডি আছিলোঁ নে নাই। এক্সেল জানোহে, কিন্তু পৰীক্ষাত মই যেতিয়া বহি এখন পালোঁ, পাই সেইখিনি সময়ত এইটো কৰিম নে সেইটো কৰিম, এইটো ক'ত আছিলে সেইটো ভাবোঁতে কেতিয়া 15 মিনিট টাইম গুচি গ'ল, মই গমেই নাপালোঁ। নাপায় এইটোত মই ফেইলে কৰিলোঁ চাগে, একদম ভাল নহ'ল মানে, ৰিজাল্টটো নোলাল। তো আজি তাৰপিছত কিন্তু মই যেতিয়া পিছদিনাই চালোঁ, একদমেই ইজিয়ে আছিল। সময়ত কিন্তু নোৱাৰিলোঁ। এইটো এতিয়াও যদি আপোনালোকে চাই কুল মাইণ্ডত দেখিব যে ইমান ইজি বস্তু, কিন্তু টাইমত বস্তুটো কি হৈ যায়, আমাৰ চব দৌৰা-দৌৰি হয়, যিটো আমাৰ পৰীক্ষাত মেইনলি হয়। আৰু তাৰ কাৰণটো হ'ল কি, আমাৰ প্ৰেক্টিচ নাথাকে। আমি জানো বুলি ভাবোঁহে, প্ৰেক্টিচটো নাথাকে। মই বোলো এইটো আজি এটা ভিডিঅ' বনাই চাওঁ 15 মিনিটত পৰা যায় নাই। এইটো চাওকচোন, এইটো কেনেকুৱা আছিলে। এইটো জুনিয়ৰ এছিষ্টেণ্টৰ পৰীক্ষাত আহিছিলে হা। ৱৰ্ড আৰু এক্সেল টেষ্ট আছিল। ৱৰ্ডটোতো জাষ্ট টাইপিং, সেইটোত কথা নাছিল। আৰু এক্সেলত এইটো টোটেল মাৰ্কছ আছিল 60 মাৰ্কছ, এক্সেলটোত 30 আৰু সেইটোত আছিলে 30। এইটো চাওক, আপোনাৰ 15 মিনিটৰ ভিতৰত এইখিনি কৰিব লাগিব। ইনষ্ট্ৰাকশ্যন এটা দিয়া আছে, সেইটো পঢ়কচোন ইনষ্ট্ৰাকশ্যনটো। নিতু এণ্ড হিজ টিম ৱৰ্কিং ফৰ এ কোম্পানী অনলাইন। They are being paid on daily basis at a rate of rupees 10,450.50 per day. They need to pay a tax of 2.75% on their income per month. Shown above is a payment statement for 2017. It with initial data. Complete the total Excel sheet to calculate the total income for period and monthly average. Save the file with the file name of your roll number to desktop and take a printout of this income statement. মানে কি হ'ল, এইখিনি দিয়া আছে, ইয়াত মই নামটো লিখি ল'ব লাগিব, ইয়াত মোৰ ৰোল নাম্বাৰটো যি আছিল লিখি ল'ব লাগিব। তাৰপিছত এই যিটো ষ্টেটমেণ্ট দিয়া আছে যে মান্থলি ইহঁতে কিমান দিন কাম কৰিছে সেইটো দিয়া আছে অলৰেডি। আৰু মান্থলি এইটো কি কৈছে যে তেখেতসকলে মান্থলি মান্থলি পইচাটো পায়, কিন্তু ডেইলি বেচিছত, ডেইলি বেছি একদিনত 10,000 ইমান টকাকৈ পায়। তো এইটো প্ৰথম ষ্টেটমেণ্টটো দেখিছে, ই 20 দিন কাম কৰিছে, 20 দিনত 10,000কৈ তাৰ ইমান হৈছে, 10,450কৈ। আৰু টেক্সটো তাৰ হৈছে 2.75%, তো ইমান হৈছে। তো নেট ইনকাম কিমান হ'ব, মান্থলি ইনকাম মাইনাছ টেক্স। এইখিনি দিয়াই থাকে দিয়ক, এইখিনি একদম হাতত দিয়েই দিছিলে। আৰু আমাক 5 মিনিটমান সময় পঢ়ি চাব দিছিলে, যে এইখিনি পঢ়ি চাওক, কিবা ডাউট থাকিলে সুধিব। তাৰপিছত টাইমটো ষ্টাৰ্ট কৰিছিলে কাম কৰিবৰ কাৰণে। প্ৰথমতে পঢ়ি এইখিনি বুজি ল'ব দিছিলে। তো আপোনালোকে প্ৰথমতে এইটো বুজি চাওকচোন, একদম সহজ। কিন্তু পৰীক্ষা হলত আৰু মাথাটো কাম কৰিব নোখোজে সেইখিনি সময়ত, জানে না। তো ইয়াতে ৱৰ্কিং ডেজ আৰু গোটেইটো একজেক্টলি কৰিব দিছে। মানে আমাৰতো সেইখিনি সময়ত মাথাই নাখাটিল, এইটো যে জানুৱাৰী 17 আহি আছে, এইটো কেনেকৈ লিখিম, ফেব্ৰুৱাৰী 17 আহি আছে, এইটো কেনেকৈ লিখিম, সেইবিলাক মানে তেতিয়া মাথাতে নাখাটিলে। এইটো দেখিছেনে, এইটোত 20, 21, 22, 24, 28 এনেকৈ কাম কৰিছে। জানুৱাৰীত 20 দিন, ফেব্ৰুৱাৰীত 21 দিন, মাৰ্চত 22 দিন, এপ্ৰিলত 24 দিন, 28 দিন। আকৌ দেখিলোঁ 20, 21, 22, 24, 28। তাৰমানে এইকেইটা ৰিপিট হৈ আছে, 20, 21, 22, 24, 28, 20, 21, 22, 24, 28, এইকেইটা ৰিপিট হৈ আহি আছে, দেখিছেনে। আৰু 24 মাহৰ ইয়াত দিয়া আছে টোটেল, জানুৱাৰী ফেব্ৰুৱাৰী এনেকৈ 17, তাৰপিছত জানুৱাৰী 18, ডিচেম্বৰ 18লৈকে। তো আকৌ ওলাব লাগিব ইয়াত টোটেল আৰু এভাৰেজ। তো ইয়াৰ কিন্তু মাৰ্কিং ষ্টেটমেণ্টটো কেনেকুৱা আছিলে, মাৰ্কিংটো পাৰ কলমৰ ডেটাৰ ৱাইজ আছিলে, এভৰি কলমতে একোটা ডেটা আছে। আৰু লেআউটৰ ওপৰত অকল 5% মাৰ্কিং আছিলে। এই যিটো লেআউট আছে, এই লেআউটটো বনোৱাৰ কাৰণে অকল 5% মাৰ্কিঙে আছিলে। বাকী এই মোটামুটি গোটেই মাৰ্কিংখিনি ডেটাবিলাকতে আছিলে। আৰু ডেটাবিলাকত সেই কলম ৱাইজ, এটা কলম কৰিলে ধৰক 5 নম্বৰ, এইটোত 5 নম্বৰ, সেনেকুৱাকৈ ডেটাবিলাক আছিলে। তো এইটো এতিয়া যদি চাব যায় ন, একদম ইজি বস্তুটো, কিন্তু 15 মিনিটত কৰিব পৰা যাব নাই, সেইটোহে ডাঙৰ কথা। এতিয়া আমি চাওঁ এইখন আমি বনাব পাৰোঁ নাই। বলকচোন এক্সেল খুলি চাওঁ। প্ৰথমতে আপোনালোকে একবাৰ চাই ল'ব এইটো ষ্ট্ৰাকচাৰটো। মই একবাৰ চাই লৈছোঁ, ঠিক আছে। এইটো ষ্ট্ৰাকচাৰেৰে আমি বনাবলৈ চেষ্টা কৰিম।
খালি হুলিয়াটোত বেছি গুৰুত্ব নিদি আমি মেইন গুৰুত্ব দিব লাগে ডেটাখিনিৰ ওপৰত। এক্সেল মানে ডেটা। তো বলকচোন আমি ষ্টাৰ্ট কৰোঁ। এক্সেল আমি খুলিলোঁ। ইয়াতে আপোনালোকে বা দেখিছেনে, অলপ ডাঙৰ কৰি লওঁ দেই, বেছিকেইটা নাথাকে। প্ৰথম আছিলে এটা আছিলে নেম, তাৰপিছত এইটো এটা দুটা তিনিটা চাৰিটা কলমত আছিলে নহয়, তো এইটো মাৰ্জ কৰিব লাগিলে। তাৰপিছত আছিলে আপোনাৰ ৰোল নাম্বাৰ, এইটো আছিলে দুটা। নামটো মই লিখি দিলোঁ, অজিত নাথ, ৰোল নাম্বাৰ R00 একেই ধৰক। তাৰপিছত এটা লাইন গেপ, নেক্সট আছে আপোনাৰ এটা লাইনত হেডিং, হেডিংটো আছে ইনকাম স্টেটমেন্ট ফৰ দ্য ইয়াৰ 2017 আৰু 18 এনেকে আছে। চিৰিয়েল নাম্বাৰ এইটো 1-2-24 মাহৰ আছিলে নহয়, আমি এইটো 24 টানি দিওঁ, ফটাফট টানি দিলোঁ, আহি গ'ল 24লৈকে টানিলে নহ'ব নহয়, 28লৈকে টানিব লাগিব, আগত কেইটামান হেৰি থাকি গৈছে কাৰণ। তো এইটো আছিলে মান্থ। এতিয়া আপোনালোকে যদি চাই পিডিএফটোত চাওক, পিডিএফটোত দেখিছেনে মান্থটো আপোনাৰ কেনেকৈ দিছে, জানুৱাৰী 17, ফেব্ৰুৱাৰী 17, মাৰ্চ 17 সেনেকৈ দিয়া আছে। তো সেইটো অলপ স্পেচিয়েল মাথা মাৰিব লাগিব, কিন্তু বেছি সময় নাথাকে এইবিলাক কৰি থাকিবৰ কাৰণে। তো এইটো চাওঁ কেনেকৈ কি কৰিছিলে। মান্থ এইটো দিব লাগে ইয়াতে, মান্থটো ছাপ'জ মই 01 আৰু এইটো 2017 দিলোঁ, এইটো আৰু 01, 02 আৰু 2017 এনেকৈ দিলোঁ। এইটো ধৰক আমি যদি এতিয়া ফৰ্মেট কৰিব যাওঁ, ফৰ্মেট চেল, ইয়াতে বহুত বস্তু থাকে, ডেট ৱাইজ, ডেটত ইয়াতে দেখিছে নহয়, এনেকৈ ফৰ্মেট কৰিব লাগিব। ইয়াতে এইটো ফৰ্মেটো আছে নাই, নাথাকিলেও কাষ্টমত যোৱা যায়, কাষ্টমত গৈ এনেকৈ কৰি এইটো MMY এনেকৈ দিব লাগে। MMM মানে 4টা দিলে ফুল নেমটো আহে, দেখিছে ইয়াত ওলাই আছে চেম্পলটো, আৰু YYটো 2টা আছিলতো, এনেকৈ দি দিলোঁ। জানুৱাৰী ফেব্ৰুৱাৰী হৈছে, দেখোন হৈছে। তো এইটো টানি দিওঁ, একদম ডিচেম্বৰ 18 হৈ গৈছে। তো জানিলে একচুৱেলি বহুত ইজি হয়। এইটো মান্থলি ইনকাম, ভাল হ'ব। মান্থলি এইটো মান্থলি ইনকাম নাছিলে, ৱৰ্কিং ডে আছিলে, ৱৰ্কিং ডে। মই কাগজখন মোৰ হাতত আছে কাৰণে মোৰ সুবিধা হৈছে, আৰু আপোনালোকৰো কাগজখন থাকিবই যদি পৰীক্ষাটো এনেকুৱা হয়। পৰীক্ষাটোত হাতত কাগজখন দিয়ে দিছিলে, এতিয়াও মোৰ হাতত আছে বাৰু, মই মিছা নকওঁ। 20, 21, 22 আৰু 24 আছিল, 20, 21, 22, 24 আৰু 28, এইখিনিয়ে গোটেই ৰিপিট হৈ আছিল। তো ৰিপিট কৰিব লাগিলে আমি কি কৰিব লাগে, গোটেইটো টানিব লাগে, টানি এনেকৈ দি দিলোঁ। কণ্ট্ৰলটো ধৰিব লাগিছিলে নহয়, কণ্ট্ৰলটো নধৰিলেতো এই প্লাছ কৰি গৈ থাকিব। তো এইখিনিয়ে ৰিপিট হৈছে, 20, 21, 22, 24 এনেকৈ যিমানলৈকে আছিলে। তো এতিয়া মান্থলি ইনকামটো, মান্থলি ইনকামটো কিমান আছিলে আমাৰ, পাৰ ডে আছিলে ইকুৱেলছ টু এইটো কলম, যিহেতু পাৰ ডে হিচাপত আছে, এইটোৰ লগত পূৰণ হ'ব, হয় 1045.50। এইটো আমাৰ
কৰি দিলোঁ আৰু ইয়াতে আমি দিব লাগে এইটো কৰি দিব লাগে, যিহেতু আমাৰ ৰুপিজ এনেকৈ আহিব লাগে। তো আমাক প্ৰথম ডেটা দুটা দিয়া আছিলে, চাওক প্ৰথম ডেটা দুটাৰ লগত ই মিলিয়ে গৈছে। যদি মই PDFটো চাওঁ, প্ৰথম ডেটা যি দুটা দিছিলে PDFত 209010 আৰু 219460.50, তো সেইটো মিলিয়ে গৈছে। তো নেক্সটটো আছে আমাৰ কি টেক্স। নেক্সটটো আছে টেক্স। এতিয়ালৈকে কিন্তু মই ফৰ্মেটত মাথা মাৰা নাই দিয়ক। টেক্সটো আছে কি ইকুৱেলছ টু এইটোৰ ওপৰত 2.75%, 2 into 2.75%। তো এইটো আমি পইচাৰ হিচাপত ল'ম, এইটো কৰি দিলোঁ। তো সেই হিচাপে টেক্স আমাৰ কেলকুলেট হৈ গ'ল। এতিয়া নেট ইনকামটো হ'ল টেক্সটোতো আমাৰ মাইনাছ হ'ব, দিছ মাইনাছ দিছ আহি গ'ল 8টো। ইয়াতে এতিয়া এটা বস্তু দিছিলে, আপোনালোকে যদি PDFটোত চাই দেখিছেনে, তলত PDFটোৰ তলত চাওক, মানে আপোনাৰ ইয়াতে এভাৰেজ, টোটেল আৰু এভাৰেজ এনেকৈ দিছিলে, এই লাষ্টৰ কলমটোৰ আগৰ কলমটোত। তো সেইটো আমি এতিয়া কৰিম। এক্সেলটোলৈকে গ'লোঁ, এইটো আপোনাৰ ইয়াতে লিখিছিলে টোটেল ইকুৱেলছ টু, অটো চাম কৰি দিলোঁ আহে ইয়াত ডাইৰেক্ট, কাৰণ অলৰেডি ই ডিটেক্ট কৰিয়ে লয়। এইখিনি চিলেক্ট কৰিও অটো চাম কৰি দিলোঁ, আহি যাব। এইটো অটো চাম কৰি দিওঁতে আহি গ'ল, এইটো যাব লাগিছিলে ইয়াতে, আৰু ইয়াতে এভাৰেজ। ইকুৱেলছ টু এইটো এভাৰেজ লিখি দিব পাৰি, ইয়াৰ পৰা চিলেক্ট কৰি দিওঁ, ইয়ালৈকে এণ্টাৰ মাৰি দিলোঁ, এভাৰেজটো আহি গ'ল এইটো। তো এতিয়া মই ফটাফট এই বস্তুখিনি অলপ দেখাত শুৱনি কৰি দিওঁ। এইটো এনেকুৱা আছিলে আৰু এইটো এনেকুৱা আছিলে আৰু এইকেইটা মাৰ্জ আছিলে আৰু এটা ব্লক আছিলে ইয়াতে। তো এইটো হ'ল আমাৰ গোটেই ষ্টেটমেণ্টটো। ঠিকে আছে যেন লাগিছে, অলপ এইকেইটা সৰু কৰি দিলোঁ। এইটো এতিয়া মই কৰিব লাগে প্ৰিণ্ট প্ৰিভিউ। মোৰ তাতে বহুত জেগা আছে প্ৰিণ্ট প্ৰিভিউ কৰাৰ কাৰণে, তো মই নিজৰ খুচি মতে টানি কৰি দিব পাৰোঁ। এটা পেজতে আশা কৰিব দিছে যিহেতু, এইটো ফাইলটো ছেভ কৰিবলৈ পাহৰিব নালাগে, মাজতে কিবা হ'লে গণ্ডগোল হৈ যাব। তো এইটো হৈ গ'ল। এই কামটো মই সিদিনা কৰিব পৰাহেঁতেন, অলপ চাগে চাকৰি বাকৰিৰ ক্ষেত্ৰত মোৰ ভাল হ'লেহেঁতেন। তো বাৰু যিয়ে নহওক, এতিয়া কিন্তু কনফিডেন্সটো আছে অলপ। আৰু বস্তুটো কি জানে নাই, এইটো তেতিয়াও মই পাৰিলোহেঁতেন, যদিহে কুল মাইণ্ডত আজিৰ দৰে কৰিব পাৰিলোহেঁতেন। কিন্তু তেতিয়াতো দৌৰা লাগি থাকে নহয়, আৰু মানে বহুত টেনশ্যন, কিবা কিবি কি হ'ব কি নহ'ব সেনেকুৱা ভাবি থাকোঁতে এইটো এনেকৈ হ'ল। তো এতিয়াতো আৰু নতুনকৈ যদি চাকৰি বাকৰি আহে, আজিকালিতো কম্পিউটাৰটো লাগিবই সকলোকে। তো চাই ল'ব আপোনালোকে, এইটো ভিডিঅ'ৰ পৰা চাগে আপোনালোকৰ অলপ কামত আহিব। মই জানো বহুত মানুহে এনেকৈ বিচাৰি ফুৰিয়ে থাকে চাকৰি, আৰু কম্পিউটাৰটো আজিকালি চবতে লাগে। তো যদি ভিডিঅ'টো ভাল লাগিছে, আশা কৰোঁ আপোনালোকে লাইক কৰি দিব। আৰু যদি এনেকুৱা ভিডিঅ' লাগে, মোৰ তাত আজি মই পোৱা মতে বহুতকেইখন আছে, 4খনমান মই সেনেকৈ গোটাই থৈ দিছোঁ। আৰু এক্সেলৰ এইখন চবচে ইজি আছিলে, সেইখন বোলো আজি কৰি লওঁ, এইখন চবচে ইজি। বাকী আৰু কেইখনমান আছে, জুনিয়ৰ এছিষ্টেণ্ট DC অফিচৰো আছে। যদি আপোনালোকক লাগে মোক কমেণ্টত জনাই দিব, আৰু চেনেলটো কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।